Okay, so মই এটা একবাৰ চলাই চাব এইটো একদম খুশি পাই আছে মই আজিতো মই লগা ড্ৰিম স্কুটাৰ থাকিছে এইটো মই few years back হৈছে like almost 1 year back মই এইটো লগা এডভাৰটাইজমেন্ট দেখিছে একদম সুন্দৰ লাগিছে মই এইটো স্কুটাৰটো তাৰ লগা হেডলাইট চাবি আগিলাইটো বডিয়ান চাবি even the tires alloys dual disc brake আছে and single shock absorber ইয়াতে স্পিকাৰ দুইটা আছে ইখন চাবি ইয়াতে ইনফৰমেশন আছে গাড়ী লগা এন্ড ইটোলা ডিজাইন গান চাবি একদম সুন্দৰ আছে S1 Pro so মই ৰখিব নাপাৰে এইটো চলাবলৈ কাৰণে মই লগা ড্ৰিম ফুলফিল কৰি দিয়া আছে ইচিনা আছে ব্ৰাদাৰ ডেৰেক পৰা so এটা চলাই না মই একবাৰ চাই চাব মই আপোনাক কি অলপ শেয়াৰ কৰিব দে but can you hold this one just hold this one it's on তাই মোবাইল বৰ অন কৰিছে দিয়া ওকে চলো wow hold the brake and press the red button yeah quick press normal mode acha it's already started if you have this pressed automatically acceleration is cut off yeah because that is regenerating start hoise hoise moi to na jane ekdom soundless ase uko vibration bhi nai oh acha okay oh acceleration is too quick acceleration to olo bhi disile move hoye jaise ida normal mode te ase shall we change I have to press this one isn't it okay the sport mode te hoise sport mode te chalo kile mane duijin bohe ase a brake bhi ekdom powerful ase re brake to and halka chhoe ase moi brake to holibi beshi powerful ase moi eta scooty ekta cholai ase itu anlote compare korise bole to even bike khalodi bi compare korise bole itu laga braking power to nukobi ekdom solid ase we'll go here isn't it right side acceleration to moi manual lage re beshi quick ase re so to ay beshi quick ase acceleration aro ekta sobse bhal do ase scooter to beshi dangor lage ekdom mane ekdom chotu gari ekta cholai na na lage na dangor lage and even ucha bhi beshi ucha ase re apni han cholai sigule jane ekdom ucha ekta bohe aro apni bohi na cholabi ekdom mane kina ko স্কুটার খান চলাইছ না নালাগিব আপনি একদম মানে একদম ভাল কোম্পানি একটা লাগা টু হুইলার খান চলাইছ না লাগিব আপনি অলমোস্ট ইটো তো ভাল কোম্পানি লাই আছে সিন্স দিস ইজ ওলা S1 Pro তো সাউন্ডলেস আছে আৰু চলাবলে তো এনেকা বাটার স্মুথ আছে মই তো একদম খুশি হৰা আজি তো পাগলা হৈ যাবলে আছে আজি নকই আৰু স্পোর্ট মোডতে চলাই আছে মই ইভেন নরমাল মোডতে বি কুইক এক্সেলারেশন তো বেশি ভাল লাগিছে আৰু এতিয়া গ্ৰীন হৈ যায় আছে মই এক্সেলারেশন চাৰিছে গ্ৰীন হৈ যায় দ্যাট মিন্স চাৰ্জ হৈ আছে ব্যাটাৰীটো তো সবি গ্ৰীন আছে দ্যাট মিন্স ব্যাটাৰী চাৰ্জ হৈ আছে আৰু ইটো এতিয়া ওয়ান ৰাইট মোডতে আছে আৰু গ্ৰে কালাৰ বি চেঞ্জ হয় and here the range dikhai ase 95 km tok jawole parbo itia charge hui na thaka ra yate time ase bluetooth pi apnan connect korle parbo aru moi ta apnan ke suspension setup ekbar koi dibo braking to beshi powerful ase suspension top notch moi bike pi cholaise বেশি সাল তো মই ফার্স্ট তো মই বাইক চলাই থাকিছিলে ইটো বেশিতে স্কুটি চলাইছে মই গাড়ি বি চলাই আছে হলে বি সাসপেনশন সেটআপ ইটো লগা তো বেশি ভাল লাগিছে মই কেলে মানে মহানটো সদায় চলাই থাকা আছে টু হুইলার মান সাল চলাইছে তো ডিফারেন্স তো ইনি জানি যায় মহান এতিয়া মই ৰাস্তা বিয়াতে চলাবি
ইমান আৰাম লাগি আছে একো মই দুখ একটা নালাগে মিনছ মই লগা কোমৰতে পেইন আছে নহ'লে হাত বিষাই আছে নহ'লে বেছি চেক কৰি দি আছে এনেহেন একো নাই একদম সাসপেনশন সেটআপটো বেছি ভাল আছে ফাৰ্ষ্ট টাইম S1 Pro লঞ্চ হোৱা টাইমটো সাসপেনশনতে প্ৰব্লেম থাকিছে কাস্টমাৰ ফিডবেক খান একদম ভাল থকা নাই সাসপেনশন কোনমানটো ভাঙি যাইছিলে হলিবি কোম্পানী পৰা এইটো ৰিজলভ কৰি দিছে এতিয়া ব্ৰাদাৰ ডেৰেক প্ৰাইভি আমি এনেকৈ শ্বেয়াৰ কৰিছে সাসপেনশন সেটআপটো এতিয়া অলপ মস্ত কৰি দিছে এইটো কাৰণে এতিয়া ৰিলায়েবল আছে এইটো কাৰণে সাসপেনশনৰ প্ৰব্লেমটো এতিয়াতো নাথাকা হৈ যাইছে দুইজন মানুহৰ কাৰণে বি এইটো স্কুটাৰ বেছি ভাল আছে মই ক'বলৈ মন যাদো আমি খান নৰ্মেলি মহান 2 হুইলাৰ চলাই দো তো তাতে কি হৈ যায় পিলেন বহি নাথাকিছে বোলে আমি এক্সেলাৰেশ্যন দিয়া টাইমতে অলপ ফিংগাৰটো অলপ পুছ কৰিবলৈ লাগে মহলা পামটো না পুছ কৰিবলৈ লাগে হ'লেবি ইয়াতে একো এনেকুৱা নাই মই ক'বলৈ মন থকাটো এক্সেলাৰেশ্যন লগা কুইক ৰেছপন্সটো বেছি ভাল আছে দুইজন বহি নাথাকিলেবি একজন বহি কিনে চলাই থাকিলেবি সেম লেভেলতে আছে একো লেভেল আলাগ নাই সেম লেভেলতে আপুনি এক্সেলাৰেশ্যনটো পুছ কৰিব একো হাৰ্ড এক্সেলাৰেশ্যন দিবলৈ কাম নাই স্লোলি এক্সেলাৰেট কৰিছে বুলিবি গাড়ীটো একদম পিকআপ বেছি ভাল আছে কুইক ৰেছপন্স আছে তাইৰ পৰা আগতে কোৱা হৈছে না টৰ্ক বেছি ভাল আছে তাইৰ ল' এণ্ড টৰ্ক বেছি ভাল আছে এতিয়া দুইজন বহি কিনে আছে হ'লেবি মই একো দুখ নালাগে এইটো স্কুটাৰটো চলাবলৈ কাৰণে না চ' আপুনি এইটোখন মাইণ্ডে মন দে ৰাখি কিনে যদি আপুনি কিনিবলৈ মন থাকিছে বুলি মই এইটো কিনিবি কয় আই এম ছাজেষ্টিং আপুনি এইটো লৈছে বুলি আপুনি কাৰণে বেছি ভাল হ'ব ইউ আৰ গোইং টু ছেভ lots and lots of thousands of rupees আপনি পেট্রোল দে ফেলাওয়াদো আপনি ইটু দে হে কিনি কিনা পয়সা সেভ করলে পারবো আর আপনি চার্জ কৰিছে বুলি তো ডিমাপুৰ দিবি আজিলে নাগাৰ্জুন এৰিয়া ফেলে পেট্রোল স্টেশন একটাতে ইলেক্ট্রিক গাড়ীখন চার্জ কৰিবলৈ কাৰণে আছে আৰু ইভেন 7 মাইল দিবি আছে মই অলৰেডি ভিডিও একটা বনাই না আছে 7 মাইল দিবি আপনি চার্জ করলে পারবো তো একো দিগদাৰ নাই চাৰ্জিং লা এমাউণ্ট বি বিলো 10 रुपीस থাকিছে তো একো দিগদাৰ নাই তো আপুনি আৰামৰে চাৰ্জ কৰি না চলাবলৈ পাৰব আৰু মেইনটেনেন্স বি ইমান দুখ নাই আৰু এনেকা গাড়ীটো বেটাৰী লা আছে ইলেক্ট্ৰিক স্কুটাৰ আছে ইমান বিয়া হৈ যাব এনেকা বি একো নাই ইয়াতে একো ইনা মেজৰ ইছ্যুজ খান বি নলাব এণ্ড সাৰ্ভিসিং কাৰণে বি অলৰেডি ব্ৰাদাৰ ডাইৰেক্ট পৰা কৈ দিছে গুৱাহাটীৰ পৰা মানুহ আহি যায় গৈছে তো একো দুখ নাই তাতে S1 Pro কোন কিনিবলৈ লাগে কৈলে আপুনি যদি ডেইলি কমিউট কৰে আৰু 60 70 100 কিলোমিটাৰ ইছনা ডেইলি কমিউট কৰে কৈলে ইলেক্ট্ৰিক স্কুটাৰখন লোৱাহে বেছি প্ৰফিট হ'ব আপোনাৰ কাৰণে বেনিফিট হ'ব পইচা বেছি সেভ কৰিবলৈ পাৰিব তো মই আপোনাক এইটোৱে সাজেষ্ট কৰিব আপুনি কিনিবলৈ ইণ্টাৰেষ্টেড আছে বুলিতো কিনিলে ভাল কৈ না মই এইটো ভিডিঅ'ৰ পৰা কৈ দি আছোঁ দেই so that's it with the video thank you so much for watching this vlog একদম খুশি পাইছে আজি তো ওলা S1 Pro চলাই না হ্যাঁ this one hyper normal hyper mode la acceleration aru beshi bhalo ase okay